অভার উস্তাদি নকৰিবি তই কোন ইয়াতে গুলিয়াই থৈ যাম চিনি পোৱা নাই মোক অভার উস্তাদি নকৰিবি তই তুমি ইয়া কৈলু সৰম গুণ্ডাগিৰি ছাত্ৰৰ ওপৰত হুৰামত আৰক্ষে দেখুৱাইছে গুণ্ডাগিৰি যেন কৈ কৈও শেষ নহয় অসম আৰক্ষীৰ গুণ্ডাগিৰিৰ কথা সোমবাৰে নিশা গুৱাহাটীৰ বশিষ্ঠত অসম আৰক্ষীৰ এটা দলে মানসিকভাৱে বিকাৰগ্ৰস্ত যুৱকক পিটি পিটি ভৰি ভাঙি দিছিল আৰু এই ঘটনাৰ পিছতেই এইবাৰ স্থান তিনিচুকীয়াৰ লেখাপানী এইজন লেখাপানী থানাৰ এছ আই প্ৰাঞ্জল ফুকন অভিযোগ অনুসৰি নিশা চিভিল ড্ৰেছত এছ আই প্ৰাঞ্জল ফুকনৰ নেতৃত্বত থকা সুৰামত আৰক্ষী দলে বাহনৰ ভিতৰত থকা এজন এম বি এ ছাত্ৰক অকাৰণতে অশ্লীল গালি গালাজ কৰাৰ লগতে বেয়াকৈ মাৰধৰ কৰে এম বি এ ছাত্ৰ পদুম ছেত্ৰীক বিনা কাৰণত প্ৰহাৰৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে সুৰামত অৱস্থাত নিশা গুণ্ডাগিৰি লেখাপানী আৰক্ষী থানাৰ এছ আই প্ৰাঞ্জল ফুকনৰ মই গাড়ীত বহি আছিলোঁ ৰাইট চাইডে গাড়ীটো আছিলে পাৰ্কিঙত জাষ্ট তো সিহঁতি কি কৰে বুলেৰ'খিনি আহিলে বুলেৰ' আছিলে তিনিটা মানুহ চাৰিটা মানুহ আছিলে তাত জাষ্ট সোমাই মেলি সিহঁতি এটা দোকানত লুকাগাই আছিলে তাৰপিছত সিহঁতি কিবা কিবি ল'লে চিগাৰেট টিকেট ল'লে গোটেইকেইটাই মদ খাই আছিলে মানে ধুনীয়া আছিলে তো মই জাষ্ট ফোন কথা পাতি আছিলোঁ মোবাইলত তো মোৰ গাড়ীফালে টৰ্চ লাইটটো দেখাইছে সিহঁতি টৰ্চ লাইট দেখাই বাৰে বাৰে দেখাইছে তাতে মই ৰেছপঞ্চ একো দিয়া নাই তো ৰেছপঞ্চ নিদিয়াৰ কাৰণে সিহঁতি আহি গ'ল মোৰ ওচৰত আহি কিনি কৈছে বাইদেউ মানে মাতিলে শুন নাপাওঁ নেকি তেতিয়াও মই পাতা নিলোঁ মানে কথা নাপাতিলোঁ তাৰপিছতো বাহিৰত ওলাব বুলি কৈছোঁ তো বাহিৰত নোলাওঁতে সিহঁতি আৰু এটা আহিলে এক্সৰ দিলে মোক প্ৰথম তাৰপিছতে একদম শকতকৈ এটা আহিলে তো এছ আইনক কোনোবাই কৈছে তো সি আহি তই গাড়ীৰ পৰা কেলৈ নোলাওঁ বুলি ডাইৰেক্ট আহি ধাক্কা মাৰিছে তাৰপিছত ঘোচা চোচা মাৰিছে তাৰপিছত ভিডিঅ' ৰেকৰ্ডিঙো আছে মই দেখাব পাৰিম সেইটো আৰু তাৰ গুলিয়াই দিম বুলি কৈছে আৰু বন্দুক পৰা ইয়াৰ পৰাও মাৰিছে ইয়াত আহি নদী বা পিছলৈ বা তাৰপিছত কৈছে ইয়াতে গুলিয়াই থৈ যাম গম পাবি তেতিয়া চিনি পোৱা নাই মোক বুলি কৈ আছে মানে ধমকি দিলে তাৰপিছত তাৰপৰা মই পলাই আহিলোঁ তাৰ মোৰ গাড়ীখিনি চবে থানাত আহিলোঁ তুমি কি কৰা মই ষ্টুডেণ্ট হয় কি কৰি আছো কোন এম বি এ পঢ়ি আছোঁ বেংগালোৰত এম বি এ এই ঘটনা সংক্ৰান্তত আৰক্ষীৰ বিৰুদ্ধে লেখাপনী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে এই ঘটনাক লৈ আৰক্ষীক জবাবদিহি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি যিগৰাকী ইয়াৰ এছ আই তেওঁ নিউ বেচ গতিকে তেওঁৰ যি অহংকাৰ তেওঁ যে খাকী পোচাকখন পিন্ধাৰ লগে লগে তেওঁ যে দাদাগিৰি মানুহ মানুহ বুলি নাভাবে ৰাতি হ'লে মদ পানী খাই মেলি মতাল হাতীৰ দৰে যে দাদাগিৰি কৰিছে এই দাদাগিৰিটো তাৰ বন্ধ হ'ব লাগিব আৰু এনেকুৱা ধৰণৰ যে কোনো খাকী পোচাক আছে তেখেতক আমি সক্ষম দিছোঁ সাৱধান হ'ব কাৰণে আৰু দ্বিতীয়কৈ মোৰ নিজৰ ভাইটি ই বেংগালোৰত পঢ়ে ইয়াৰ আগত ই গুৱাহাটী কমাৰ্চত পঢ়িছে তাৰ আগত ই আৰ্থিক কলেজত পঢ়িছে তাৰ একেবাৰে গাঁৱত কম সম্পৰ্ক থকা মানুহ সেইজন ল'ৰাই নিজৰ বন্ধুক লগ কৰিব কৈছে প্ৰায় এঘাৰটা পিছৰ ওচৰৰ পাছৰে গাড়ী চাইডত পাৰ্কিং কৰি থকা অৱস্থাত দোকানৰ ভিতৰৰ পৰা মদ খাই হাতত চিগাৰেট লৈ টৰ্চ লাইট জ্বলাই নামিবৰ কাৰণে ইংগিত দিছে ভাইটি যেতিয়া নামিব বিচৰা নাই বা চিনিয়ে পোৱা নাই চিভিল ড্ৰেছত আছে চিনি পোৱা নাই তাৰপাছত গাড়ী সি গাড়ীৰ ভিতৰত আছিলে ফৰ্চুনাৰ গাড়ী গাড়ীৰ চিচাখন তলত কৰি দিয়াৰ লগে লগে এক চৰ ঘোপাইছে ডেকা ল'ৰা ইউজে কোনে মাৰিছে বুলি কওঁতে তাৰপাছত যিগৰাকী এইটো মতাল হাতী মদ পানী নিচাৰ যি মতাল হৈ থকা এগৰাকী পুলিচ অফিচাৰে গৈ তাক আক্ৰমণ কৰি গুলাগুলিকৈ পৰাকৈ বুকুত ধৰি চোচৰাই আনিছে এই বাতৰি এন বি নিউজ আৰু অসম লাইভত সম্প্ৰচাৰিত হোৱাৰ পাছতেই টুইট কৰি ডি জি পি জি পি সিঙে অভিযুক্ত এছ আই প্ৰাঞ্জল ফুকনক নিলম্বনৰ খবৰ দিয়ে নিশা ৰাজপথত গুণ্ডাগিৰি কৰা এছ আই প্ৰাঞ্জল ফুকন নিলম্বিত হৈছে ইপিনে যোৱা 24 জুনত মহানগৰীৰ বশিষ্ঠত সংঘটিত ঘটনাৰ সৈতে নাম সাঙুৰ খোৱা আৰক্ষীকো নিলম্বন কৰা হৈছে মহানগৰীৰ বশিষ্ঠ থানাৰ 5 গৰাকী আৰক্ষীৰ বিৰুদ্ধে কঠোৰ হৈছে ডি জি পি জি পি সিং মহানগৰী আৰক্ষী আয়ুক্ত দিগন্ত বৰাই নিলম্বন কৰিছে 5 আৰক্ষীক এছ আই পৰাগ বৰ্মন ধ্যানজ্যোতি তামুলী তীৰ্থ ডেকা নিলম্বন হৈছে এল চি কল্পজ্যোতি দেওক গাড়ী চালক নৱকো নিলম্বন একেটা পৰিয়ালৰ 3 সদস্যক মাৰধৰ কৰিছিল এই আৰক্ষী দলটোৱে আনকি মানসিকভাৱে বিকাৰগ্ৰস্ত এজন যুৱকৰ 2টা ভৰি কোবাই কোবাই ভাঙি দিছিল কিন্তু এতিয়া প্ৰশ্ন হৈছে আৰক্ষীৰ হাতত ক্ৰমান্বয়ে নিৰাপত্তাহীনতাত ভুগিছে নেকি সাধাৰণ জনতাই কিয় আৰক্ষীৰ হাতত বাৰে বাৰে প্ৰহিত হ'ব লগা হৈছে জনসাধাৰণ জাগুনৰ পৰা সীমান্ত চেতিয়া আৰু বশিষ্ঠৰ পৰা জিতুমণি এন বি নিউজ